এনেকুৱা চিনেমা অসমত আজিলৈকে হোৱা নাই আৰু এইটো বেষ্ট চিনেমা হৈছে, বহুত ধুনীয়া চিনেমা বনাইছে। এনেকুৱা চিনেমা মই কাইলৈ আকৌ আহিম, আকৌ এবাৰ চাম। 100% বঢ়িয়া জুবিনা, আপুনি বহুত ভাল কাম কৰিছে, জয় জুবিনা। এক নজিৰবিহীন ইতিহাস, বক্স অফিচত জুবিনৰ ধুমুহা, দৌৰি দৌৰি সকলো ওলাই আহিল মিছন চাইনা চাবলৈ। তিনিচুকীয়াৰ পৰা গোৱালপাৰালৈ, লখিমপুৰ নগাঁৱৰ পৰা মঙলদৈ নলবাৰীলৈ প্ৰতিটো চিনেমা হলত জনসমুদ্ৰ, যেন 90 দশকৰ পুনৰাবৃত্তি। এফালে জুবিনৰ যাদুকৰী সন্মোহনী শক্তি, আনফালে মিছন চাইনাক লৈ ব্যাপক উৎকণ্ঠা উৎসাহ। এক কথাত, টু দ্য অল ৰোডছ লিড টু চিনেমা হল। যোৰহাটৰ স্মৃতি গোপালৰ সন্মুখত দৰ্শকৰ হেতা ওপৰা, এটা টিকটৰ বাবে হাহাকাৰ, দৰ্শকৰ চিঞৰ, টিকট লাগিবই। যিহেতু আমাৰ মাজুলীত চিনেমা হল নাই, সেই গতিকে আমি মাজুলীৰ পৰা ৰাতিপুৱা আহিবলৈ আছে মিছন চাইনা চাবলৈ। দুধনৈটো একেটাই দাবী দৰ্শকৰ, টিকট লাগে। ৰাতিপুৱা 9টা ফাৰ্ষ্ট লাইনত আছো, তথাপিও টিকেট নাই বুলি মাজুৰ টিকেটখিনি কি হ'ল, আমিতো 6টামান বজাৰ পৰা আহিছো ইয়াত। তিনিচুকীয়াত কেক কাটি মিছন চাইনা চালে জুবিনৰ অনুৰাগীয়ে, টিকটৰ বাবে শাৰী পাতিলে পুৱাৰ পৰাই। চাম বুলি আশা কৰিছো, পাওঁ নে নাপাওঁ এতিয়া টিকেট, বহুত কষ্ট কৰি আহিছো ৰাতিপুৱাতে, অহা নোখোৱা নেমেলাকে আহিছো। পাই গলো এ চামে মিছন চাইনা। অসমীয়া চিনেমাত ইমান ভিৰ কেতিয়াবা দেখিছিল নাই? এনেকুৱা ভিৰ দেখা নাই। তেজপুৰত প্ৰাণ পাই উঠিল জোনাকী ছবিঘৰে, অগণন দৰ্শকৰ সমাগম মিছন চাইনা চাবলৈ। শিৱসাগৰতো লানি নিচিগা মানুহ, ভাস্কৰ জ্যোতি হলৰ সন্মুখত জুবিনৰ বিশাল কাট আউট। যি দৃশ্য দেখা যায় কেৱল দক্ষিণ ভাৰতৰ ছবি জগততহে, আৰু সেই দৃশ্যক অসমত তুলি ধৰিলে জুবিনে। চিনেমাখনটো বহুত সুন্দৰ হৈছে আৰু ইমান সুন্দৰকে বনাইছে যে কবলৈ ভাষা নাই আৰু। আৰু এয়া মঙলদৈ, অহা বুধবাৰলৈ সকলো টিকট শেষ। মিছন চাইনা চাই দৰ্শকে ক'লে বিৰাট ভাল হৈছে। গোলাঘাটতো হাউচফুল, আনন্দ উত্তেজনা দৰ্শকৰ চিঞৰ বাখৰ। লখিমপুৰতো একেই পৰিৱেশ, হলৰ বাহিৰত জুবিন প্ৰেমী তথা চিনেমা প্ৰেমীৰ ভিৰ, আৰু ভিতৰত এক আনন্দমুখৰ পৰিৱেশ। নগাঁওতো ওলাই আহিল বহু লোক, শেষ হল কেইবাটাও দৰ্শনীৰ টিকট। হয়, প্ৰথম শ্ব'ৰ আমাৰ প্ৰথম দৰ্শনী গোটেইখিনি টিকেট গুচি গৈছে, আৰু দ্বিতীয় দৰ্শনী গোটেইখিনি টিকেট গুচি গৈছে, তৃতীয় দৰ্শনীৰ কাৰণে অলপমান টিকেট বাকী আছে, সেইখিনিও খুব সম্ভৱ গুচি যাব। জয় জুবিনদা, লাভ ইউ জুবিনদা। বহুত ভাল লাগিছে, ধুনীয়া, মানে কবলৈ নাই আৰু, গানবিলাক যে অন্তৰ ফাটি গৈছে। ডিব্ৰুগড়ো নহয় ব্যতিক্ৰম, পুৱাৰ পৰাই টিকট কাউণ্টাৰত দীঘলীয়া শাৰী। ছবি উপভোগ কৰি কোনোৱে ক'লে, জয় জুবিনদা, বঢ়িয়া হৈছে চিনেমা। মই 10 বাৰ চাম এখন চিনেমা, মোৰ পইচা যে দক নদকে বদলত নাই, 1 পইচা উচুল চিনেমা, 100% বঢ়িয়া চিনেমা। জুবিনদা ৰহ, জয় জুবিনদা। নলবাৰীতো ডেকা গাভৰু শিশু কিশোৰৰ পৰা সকলো ওলাই আহিল ছবিখন চাবলৈ, চৌদিশে এক পাৰ ভঙা উৎসাহ। ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতি অপৰিসীম শ্ৰদ্ধা আৰু ভালপোৱা আছে জুবিন গাৰ্গৰ, সেইবাবেই সিদ্ধান্ত লৈছিল যে সুধাকণ্ঠৰ জন্মদিনৰ দিনাই মুক্তি দিব ছবিখন। বহু প্ৰতীক্ষিত মিছন চাইনা অৱশেষত মুক্তি পালে, আৰু দূৰৈৰ পৰাই যেন ভূপেনদাই আশীৰ্বাদ দিলে জুবিনক, পালে দৰ্শকৰ মৰম আদৰ। পৰিণতিত এক নতুন জোৱাৰ আহিল অসমীয়া ছবি জগতলৈ। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।